ইমান দিন চাকৰি কৰি এটা কথা বুজি পাইছোঁ যে টিফিনটো যদি ভালকৈ খোৱা হয় নহয় তেতিয়াহ'লে দিনটো এনাৰ্জেটিক হয়। পেটত ভোক ৰাখি দিনটো কাম কৰাটো আই ডোণ্ট ছাপোৰ্ট। এয়া আজি টিফিনত ৰুটি লৈছোঁ, পনীৰ ভুজি লৈছোঁ, এতিয়া পিঁয়াজ এটা কাটি লৈছোঁ মিহিকৈ। যোৱাকালি দৈ অকণমান আনিছিলোঁ, এতিয়া এইটো ৰাইতা বনাম, পিঁয়াজৰ ৰাইতা যিটো সেইটো। দিনটো ৱেল প্লেন হ'বলৈ ৰাতিয়ে ভাবি থওঁ মই কি লৈ যাম কাইলৈ টিফিনলৈ। এয়া ৰাইতাত মই অকণমান জেগেৰী পাউডাৰ দিছোঁ, তাৰে আগত দিছিলোঁ জিৰা পাউডাৰ আৰু অকণমান লাল মিৰ্চ, লগতে পিংক ছল্ট অকণ। আৰু এয়া সৰু টিফিন এটাত মই অকণমান টমেটো চচো লৈ লৈছোঁ। লগতে মই ইয়াৰ লগত ল'ম এটা আপেল। দিনটো যিহেতু 9 to 5 জব, সেইকাৰণে কিবা নহয় কিবা এটা চুবুৱাব মন যায়। বহুত কমপ্লেইন আছিলে মই নাহাঁহো, তো সেইকাৰণে আজি এটা হাঁহি থকা ভিডিঅ' দিলোঁ। আজিলৈ ইমানে, বাই।